হেম বৰুৱাৰ জন্ম 22 এপ্ৰিল 1915 চনত তেজপুৰত হয়। তেখেতৰ পিতৃ মাতৃৰ নাম আছিল, পিতৃৰ নাম বিনন্দীৰাম শৰ্মা বৰুৱা আৰু মাতৃৰ নাম পদ্মালোচনী দেৱী। হেম বৰুৱাৰ প্ৰথম ৰচনা হৈছিল ইংৰাজীৰ আইডলিজম এণ্ড ৰোমান্স ইন মডাৰ্ণ ড্ৰামা। হেম বৰুৱাৰ প্ৰথম প্ৰবন্ধ হ'ল আধুনিক নাট্য সাহিত্যত ৰিয়েলিজম আৰু ৰোমান্স। এই প্ৰবন্ধ তেখেতে আবাহন আলোচনীত প্ৰকাশ কৰিছিল। হেম বৰুৱাৰ ভ্ৰমণ কাহিনীমূলক গ্ৰন্থসমূহ হৈছে সাগৰ দেখিছা, ৰঙা কৰবীৰ ফুল, ইজৰাইল, মেকং নৈ দেখিলোঁ। এই চাৰিখন হৈছে তেখেতৰ ভ্ৰমণ কাহিনীমূলক গ্ৰন্থ। তেখেতৰ বিখ্যাত কবিতাসমূহ হৈছে মমতাৰ চিঠি, আইতা, জাৰৰ দিনৰ সপোন। ইয়াৰে মমতাৰ চিঠিক ক্লাছিক কবিতা বুলিও কোৱা হয়। তেখেতৰ কবিতা সংকলন হ'ল বালিচন্দা, যিখন 1959 চনত প্ৰকাশ পাইছিল, মনময়ূৰী, যিখন 1965 চনত প্ৰকাশ পাইছিল। এই দুইখন হৈছে তেখেতৰ কবিতা সংকলন। হেম বৰুৱাৰ উল্লেখযোগ্য বাকী গ্ৰন্থসমূহ হ'ল কিউপিড আৰু চাইকি, গাঁও এ গাঁও ও এ গীত, ইজৰাইল, স্মৃতি পাপৰি, কন্নকী, সানমিহলি, দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল, এইখন তেখেতৰ ইংৰাজী গ্ৰন্থ। তেখেতে 1972 চনত ধুবুৰীত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ সভাপতি আছিল। এইগৰাকী মহান সাহিত্যিকৰ মৃত্যু 1977 চনৰ 9 এপ্ৰিলত নিজৰ বাসগৃহত হয়।